গুড মৰ্ণিং গুড মৰ্ণিং মাছ কিনিলে নে মাৰিলে দাঙি দিয়কচোন বৰ ধুনীয়া লাগিছে দৃশ্যটো ধুনীয়া লাগিছে আচল অলপ সোঁহাতখনেৰে যদি লৈ দাঙি দিয়ে তেতিয়া অঁ আৰু সোঁহাতলৈ লৈ যাওক অঁ তেনেকৈ অঁ অলপ অলপ চিধা কৰি দিয়ক আৰু অলপ ওপৰলৈ বৰ ভাল লাগে অলপ তললৈ দিয়ক হঁ আৰু অলপ তললৈ দিয়ক বছ বছ বৰ ধুনীয়া এইবাৰ হাঁহি এটা মাৰক ধুনীয়াকৈ এইটো এতিয়া হৈ যাব তৰকাৰী কৰিব নেকি হয় ধন্যবাদ দেই ধন্যবাদ অঁ মাছৰ ফটো আৰু ইফালে ভাওনা হ'ব কাইলৈ এই চাৰিফালে মানে ইফালে আৰু ইফালে গোটেই বাঁহৰ অস্ত্ৰ ব্ৰহ্মাস্ত্ৰ আমি তৈয়াৰ কৰিছোঁ ভাল লাগিছে নে ইমান ধুনীয়া লাগিলে চক কেতিয়াবা দেখিছে নি এনেকুৱা আৰু একেবাৰে নতুন একদম ফ্ৰেছ নে দাঙি দিয়কচোন ইমান মানে এই একদম ৰঙা হৈ আছে যে ধন্যবাদ ভাল লাগিছে নে আপোনাৰ ভাওনা হৈ গ'ল দেই আপলোড হয় এতিয়া লাষ্ট পাৰ্টটো কৰি আছে লাষ্ট পাৰ্টটো অলপ আৰু আধা ঘণ্টাই হ'ল তেতিয়াহ'লে কাইলৈ আমাৰ সকলো ধৰণৰ ব্যৱস্থাৰে সজ্জিত হৈ পেলাই আপোনালোকে এতিয়া ওলাইছে আৰু নে হয় ধুনীয়া মেকআপ কেইটা বজাৰ পৰা আৰম্ভ হ'ব সন্ধিয়া অঁ ছটা বজাৰ পৰা আৰু এঘণ্টা লাগিব মেকআপ ঘণ্টা লাগিব আমি প্ৰায় চাৰে সাতটা বজাত আৰম্ভ কৰিম হয় হয় শিল্পী কিমান আছে টোটেল টোটেল শিল্পী আছে আমাৰ 24 জন হয় তাৰপিছতে আৰু এনেকৈ কলাশিল সিহঁতে 30 জনমান হ'বগৈ আৰু গায়ন গায়নবায়নতো আছে 10 জনমান হয় হয় বৰ ভাল বৰ ভাল বৰ ভাল খুব ধুনীয়াকৈ বহুত শুভেচ্ছা জনাইছোঁ আপোনালোকৰ ভাওনাখনৰ নামটো কৈ দিয়ক সকলো যাতে উপস্থিত হয় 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 উপস্থিত হওক আপোনালোকৰ ভাওনাখনৰ নামটো আৰু পৰিচালকৰ নাম আমাৰ ৰাইজক কওক আপুনিয়ে কৈ দিয়ক হয় আপুনিয়ে কওক ভাওনাখনৰ নামটো কৈ দিয়ক আমাৰ দলটোৰ নাম হৈছে পাঞ্চজন্য নাট্যগোষ্ঠী আৰু কালিলৈ যিখন ভাও কৰিবলৈ ওলাইছোঁ আমি সেই নাটখন হৈছে গজকটি উপাখ্যান এতিয়া আমি আমাৰ গাঁৱৰ পৰা অলপ আঁতৰত কৰিবলৈ যাম আমাৰ দলটোৱে আৰু পৰিচালক আছে আমাৰ মাজত পৰিচালক বিশেষ গায়নত আছে বিশেষ বায়নত আছে প্ৰমোদ গগৈ তাৰপিছত দোহাৰৰ বিশেষ মানুহ হৈছে মোৰ কাষতে থিয় হৈ আছে ধীৰাজ গগৈ হয় বহুত ভাল লাগিলে গগৈ দিয়ক সকলোকে ভাল লাগিলে আপোনাকো বহুত ধন্যবাদ এই ইমান ধুনীয়া যে এইখন মানে অতি সাংঘাতিক ফটো এইখন এইখন আমেৰিকানে তুলিলে গোটেই পৃথিৱীয়ে পগলা হ'ব আমাৰ আকৌ আমেৰিকানে তোলা ফটো বা বাহিৰৰ ফটোখন খুব ভাল বুলি কয় এই হলিউডতো এনেকুৱা কাম নহয় কিন্তু সেইটোৱে আৰু দেই গানটো হয় হয় ধন্যবাদ দেই আপোনাক সকলোকে ধন্যবাদ